এয়া যুগসন্ধিৰ দুৱাৰ দলি, এজাক তৰুণ আহিছে অৰুণ বিচাৰি, ঘন ঘোৰ আওহিৰ অমানিহা বাৰে, লুইত পাৰৰ কামৰূপীয়া পৰিচয়েৰে প্ৰাণ সঞ্চাৰ কৰা এয়া পশ্চিম গুৱাহাটী মহাবিদ্যালয়, চিৰ নতুন চিৰ পৰিচয়, যুগমীয়া চানেকিৰে মহিয়াম এই প্ৰসিদ্ধ মহাবিদ্যালয়খন কলা সংস্কৃতিৰ লুকাভাকুৰ প্ৰাণকেন্দ্ৰ। হেজাৰ হেজাৰ তৰুণ তৰুণীৰ জীৱন যৌৱনৰ চিৰপৰিচিত এটি নাম, জাতীয় চেতনাৰে উদ্বুদ্ধ কিছুৱে কৰিছে চৰ্চা ভাষা, আই মাতৃৰ প্ৰেমে কৰিছে সংক্ৰমিত, উৎকৰ্ষ বিকাশ আৰু সম্ভাৱিত সময়ৰ তুলাচনীৰে জুখিব খোজা ছাত্ৰ নিৰ্বাচন নিচেই ওচৰত, কোনোবাই ভাঙে কোনোবাই গঢ়ে, তেতিয়াও আছিল এতিয়াও আছে সৎ আদৰ্শ প্ৰতিষ্ঠাৰ নীতি, আজিও প্ৰয়োজন সেই ছাত্ৰ ৰাজনীতি, কোনোবাই হাৰিব কোনোবাই জিকিব, যুঁজি যুঁজি কোনোবাই শেষ হাঁহি মাৰিব, কেৱল বিচাৰিব লাগিব সত্য আৰু ন্যায় প্ৰতিষ্ঠা, উন্নয়ন আৰু বিকাশৰ মন্ত্ৰত জাতি আৰু দহৰ বাবে মজগুল স্বপ্নদ্ৰষ্টা এখনি মুখ, য'ত বিদাৰিত হ'ব সাৱলীল ভাষা আৰু জাতি প্ৰেমৰ উকমুকনি, এয়া আহিছে এজাকে সপোন দেখি প্ৰতিশ্ৰুতি সম্বল দুৰ্বাৰ এটি মন, আহক তেনেহলে দেৰি কি হয় সময়ৰ সৰ্বশ্ৰেষ্ঠ এই ছাত্ৰ নিৰ্বাচন কৰি তোলো সাৰ্থক, ৰণদংকা বজাই জয়গান গাওঁ মহাবিদ্যালয়খন, জয়তো পশ্চিম গুৱাহাটী মহাবিদ্যালয়, জয় আই অসম। আজি পশ্চিম গুৱাহাটী মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনৰ লগত সংগতি ৰাখি অনুষ্ঠিত কৰা মুকলি সভাত উপস্থিত আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়া, শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল, মৰমৰ ভাইটি ভণ্টীসকল, শ্ৰদ্ধাৰ দাদা বাইদেউসকল, মই শ্ৰী সৌৰভ প্ৰকাশী, পশ্চিম গুৱাহাটী মহাবিদ্যালয়ৰ বাণিজ্য শাখাৰ তৃতীয় সন্মানিকৰ ছাত্ৰ। পোনপ্ৰথমে মই জাতীয় অস্তিত্ব ৰক্ষাৰ স্বাৰ্থত যিসকল বীৰ শ্বহীদে প্ৰাণ আহুতি দিছিল তেওঁলোকক শ্ৰদ্ধাৰে সোঁৱৰি দিছো, আৰু পশ্চিম গুৱাহাটী মহাবিদ্যালয় স্থাপনৰ লগত জড়িত আমাৰ মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাপক প্ৰয়াত অধ্যক্ষ বিপিন চন্দ্ৰ বৰুৱা ছাৰ আৰু যিসকল খ্যাত অজ্ঞাত ব্যক্তিৰ ত্যাগৰ ফলত আমাৰ এই দীপৰ পাৰত পশ্চিম গুৱাহাটী মহাবিদ্যালয়খন স্থাপন হৈছিল তেওঁলোকক মই শ্ৰদ্ধাৰে সোঁৱৰি দিছো, লগতে শ্ৰদ্ধাঞ্জলি জনাইছো। আগন্তুক ধাৰাবস্থিত ঐতিহ্য জনপিত পশ্চিম গুৱাহাটী মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনত মই সাধাৰণ সম্পাদক পদৰ প্ৰাৰ্থী, যদিহে আপোনালোকে মোক এই ভৰ্তিৰ বাবে যোগ্য বুলি ভাবে তেতিয়াহ'লে আপোনালোকৰ বহুমূলীয়া ভক্ত দি মোক জয়যুক্ত কৰাৰ লগতে মহাবিদ্যালয়ৰ সৰ্বাংগীন উন্নতিৰ হকে সেৱা আগবঢ়োৱাৰ সুযোগ প্ৰদান কৰিবই। ধন্যবাদ। জয়টো পশ্চিম জাতি মহাবিদ্যালয়, জয় অসম। रंग जाऊ जो मैं हाथ लगाऊ दिन बीते सारे तेरे विक्रम में, रंग सारी तेरी खैर मनाऊ।
হয়। Zindabad! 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 Zindabad!